Hello. Maniada. Cycle na hiking. নমস্কাৰ স্বাগতম আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আৰু যিহেতু মই আপোনালোকৰ ব্লগকেইটাত দেখা পাই আছে দেহু আছে মোৰ লগত এইকেইটা দিন যিহেতু গৰম বন্ধ মোৰ লগতে কটাই আছে আহি আৰু মই থকাৰ জেগাত ঠাইডোখৰত এখন ধুনীয়া বিল আছে এটা ধুনীয়া আচলতে প্ৰাকৃতিক পৰিৱেশ আৰু দুটামান আছে ডাঙৰ ডাঙৰ যি পদুম পুখুৰী বা পদুম ফুলো আছে এটা চাইডে ভেট ফুল ফুলি আছে সুন্দৰভাৱে আৰু দেহুৱে এই জেগালৈ আহিম কৈ আছিলে আৰু মই লৈ আহিলোঁ ধুনীয়াকৈ এটা ৰাস্তা আৰু কাষে ধুনীয়া গছ আৰু মই গোটেই পৰিৱেশটো দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম চব ইমান ধুনীয়া আৰু বতাহ মাৰি আছে গৰম দিনত বহুত মানুহ হয় আৰু এতিয়া দেখিছেনে কিমান ধুনীয়া বতাহ দেহু একদম পূৰা ফূৰ্তি আৰু দেহুক ইয়ালৈ অহা আৰু এটা কাৰণ আছে তাই মানে চাইকেলত উঠিব আৰু চাইকেলখনত আচলতে মই ইয়াত যিখন চাইকেল চলাই থাকোঁ তাৰ সন্মুখত এটা সৰু বেবী বহা বাচ্ছাৰ কাৰণে এটা ছিট আছে কেৰিয়াত যিটো আগৰ দিনত খুব ব্যৱহাৰ হৈছিলে চাইকেলবিলাকত আৰু আছে তাই সেইটো দেখি মানে খুব ফূৰ্তি আৰু তাই বহিব তাই মানে ফুৰিবলৈ আহিব মোৰ লগত আৰু সেয়েহে আমি আজি চাইকেল চলাই পেডেল মাৰি পাই গ'লোহি পদুম পুখুৰী বিলৰ পাৰ আৰু আপোনালোকক গোটেই বিলখন ধুনীয়াকৈ দেখুৱাম চাব ইমান ভাল লাগে আৰু এয়া আমি আহি ৰাস্তাটো ইমান ধুনীয়া দেখা পাইছেনে ডাঙৰ এখন বিল আৰু এইখন হ'ল দেহুৱে একদম ইয়াত পুৰা মস্তি কি ধুনীয়া বতাহ ন দেহু কি ধুনীয়া বতাহ মাৰি আছে নহয় গৰম দিনত যে ইমান ভাল লাগে ইয়াত গোটেই মানুহ ভৰ্তি হৈ যায় অলপ সময়ৰ পিছত যে ইয়াত মানুহ পুৰা ৰাস্তাত আৰু বিলৰ পাৰত পুৰা ভৰ্তি হৈ যায় সেইকাৰণে ভাবিছোঁ অকণ সোনকালে গৈ দেহুক এবাৰ দেখুৱাই আনো পুৰা তামাম ফূৰ্তি তাই আৰু আমাৰ বসন্তী চাইকেল চক ইমান তাই ফূৰ্তি মানে এই বেবী চিটটো ন দেহু আৰু বলক এতিয়া চাইকেলিং হওক পুৰা বিলৰ পাৰে ন কি ধুনীয়া বিল মহ আছে পদুম ফুল এইডোখৰত মাছ ধৰে দেহু এয়া মাছ ধৰিবলৈ জেগাডোখৰ উলিয়াই থৈছে পুলৰ এইডোখৰতে জাল দিয়ে এইখন দেখিছে কিমান ডাঙৰ বিল বহুত মাছ মানে এইটো চাইডৰ পৰা সেইটো চাইডলৈ পানীটো যায় যে সেইকাৰণে এইপিনে অহা যোৱা কৰি থাকি ইয়াতে মাছৰ পৰা জেগাডোখৰ উলিয়াই দিছে পাত লৈ ল'লে দেখিবে ৱাটাৰ কালাৰ কৰিব বোলে লৈ পিনি হয় নেকি মজা নে চাইকেল পুৰা হেপী নে এতিয়া হেপী আচলতে কি হয় আমি যিমান আচলতে প্ৰদূষণৰ মাজত থাকি এনেকুৱা এটা পৰিৱেশত যেতিয়া আপোনালোক আহে নিশ্চয় এটা মানসিকভাৱে এটা শান্তি পায় বা শাৰীৰিকভাৱে কিছুমান নিজকে মানে দেহাটো যেন সুস্থ নিচিনা অনুভৱ হয় দিনটো যেতিয়া আপুনি ব্যস্ততাত থাকিব বা আমাৰ পিয়'ৰ যিটো পিয়ৰিটি ইমান ধৰক ধুনীয়া বিল গছ একদম পূৰা পিয়'ৰ যিটো বতাহ মাৰি আছে যিটো অক্সিজেন আমি যিটো কৰোণা সময়ত আচলতে এই পিয়ৰিটিটো অনুভৱ কৰিছিলোঁ যেতিয়া আমি আবদ্ধ হৈ পৰিছিলোঁ আৰু কৰোণা সময়ত চাবচোন যেতিয়া আমাৰ কল কাৰখানাবিলাক গাড়ী মটৰবিলাক বন্ধ হৈ গৈছিলে পৰিৱেশটো বা আমাৰ প্ৰাকৃতিকভাৱে কিমান এটা সুন্দৰ বাতাবৰণ হৈছিলে এটা মানে পিয়ৰিটিটো আহিছিলে আৰু এতিয়া ঠিক তেনেদৰে এনেকুৱা সেউজীয়া এখন পৃথিৱীলৈ যেতিয়া আহোঁ সঁচাই মানে ভাল লাগে যে সঁচাকৈ আমি মানে অকণমান যেন পিয়'ৰ কিবা এটা অক্সিজেন পাইছোঁ কিমান ধুনীয়া বতাহ মাৰি আছে চাওকচোন কিমান ধুনীয়া পৰিৱেশটো আৰু দেহুৰ লগতে ভাবিছোঁ দেহুৱে যেতিয়া আহিলে চাবলৈ গৈছে আপোনালোককো দেখুৱাই দিওঁ নে কি কোৱা দেখোন চাৰিওপিনে গ্ৰীণ ন আৰু পদুম ভেট সকলো ফুলি আছে লগতে কিমান গছখিনি ৰাস্তাৰ কাষে গছ মানে এটা বেলেগ এটা পৰিৱেশ আমি যাবগৈ পাৰোঁ ন কি দেহু এতিয়া কেনেকুৱা লাগিলে কোৱা ভাল লাগিলে বতাহ মাৰ কাৰণে আৰু বহুত ভাল লাগিলে মন হিয়ালৈ চাইকেল নহয় টিলিঙা চাইকেল জিন্দাবাদ হয়নে না ঠিকে আছে আৰু
গতিকে আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ' আজি প্ৰথম চাইছে আৰু তেন্তে হ'লে আশা কৰিম আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আহি থকা দিনত আৰু নতুন নতুন ভিডিঅ' দিবলৈ আপোনালোকে চেষ্টা কৰিম গতিকে আজিলৈ বাই বাই অন্য এটা ভিডিঅ' লৈ অন্য এটা দিনত আপোনালোকক লগ পাইছোঁ বাই নে কি কয় দেহু